নমস্কাৰ। আমি বহুদিন পাছত এটা ভিডিঅ' লৈ আহিছোঁ। মই ৰেকি মাষ্টাৰ টিচাৰ, খ্ৰীষ্টান মাষ্টাৰ, লাভাফা মাষ্টাৰ আৰু ত্ৰিশূল শক্তি। তো আজি মই লৈ আহিছোঁ এনিমেল ৰেকি মানে স্পিৰিট গাইড। স্পিৰিট গাইড আমি যেনেকুৱা ৰেকিত কি কৰোঁ, কসমিক এনাৰ্জি হোৱাইট লাইট এইটো আহ্বান কৰি আমাৰ সমস্যাবোৰ সমাধান কৰোঁ। তেনেকুৱাই আমি স্পিৰিট গাইডৰ সহায়ো ল'ব পাৰোঁ। যেনেকৈ আমি অল্ট মেজিক বেগেন নাও সেইটো চেণ্ড কৰোঁ, তেনেকুৱাই আমি এলিফেণ্ট, আজি স্পিৰিট গাইড হ'ল এলিফেণ্ট। এলিফেণ্টৰ পৰা আমি কি কি সহায় ল'ব পাৰোঁ? এলিফেণ্টৰ পৰা আমি বহুত সহায় ল'ব পাৰোঁ। যেনেকুৱা আমাৰ জীৱনত বহুত কষ্ট আহি থাকে, যেনেকুৱা বহুত পৰিশ্ৰম কৰিও কি আমি তেনেকুৱা সফলতা অৰ্জন কৰিব নোৱাৰোঁ, ষ্ট্ৰাগল লাইফ হৈ যায়। তেনে ক্ষেত্ৰত যদি আমি এলিফেণ্ট চেণ্ড কৰি থাকোঁ, তেনেহ'লে আমি ভাল ৰিজাল্ট পাওঁ। তাৰপিছত হ'ল এলিফেণ্ট আমাৰ যিসকল ব্যক্তি ষ্ট্ৰেছ আৰু এইবিলাক থাকে, তেতিয়াহ'লে তেওঁ এলিফেণ্টটো চেঞ্জ কৰি থাকিলে এইটো ভাল ৰিজাল্ট পাব। তাৰপিছত ফেমিলিক, আজিকালি প্ৰত্যেক ফেমিলিত হাইকাজিয়া থাকে, এজনৰ লগত এজনত মিল নহয়। তেনেকুৱা ক্ষেত্ৰত এলিফেণ্ট আমাক সহায় কৰে, মানে ফেমিলিটোৰ পৰা বণ্ডিঙৰ কাৰণে, মানে চবেই যদি একসাথে মিলিমিশি থাকিব পাৰে সেইটো সহায় কৰে। তেনেহ'লে আমাৰ কি কৰিব লাগিব? আমাৰ চেণ্ট কৰিব লাগিব বা মেডিটেশ্যন কৰিব লাগিব। এনেকুৱা বহি এলিফেণ্ট এনেকুৱা কৰিব লাগিব, বা 10 মিনিট কৰিব লাগিব। তেনেকুৱা ৰেগুলাৰ কৰিব লাগিব। তাৰপিছত চাব আমাৰ ভাল ৰিজাল্ট পাওঁ। আৰু এটা কথা হৈছে যে অকণমান ফেমিলি নহয়, ৰিলেশ্যনৰ কাৰণে যদি আমি এলিফেণ্টক মাতিব পাৰোঁ তেনেহ'লে ভাল সহায় পাম। তাৰপিছতে ফাৰ্টিলিটি, যিসকলৰ ফাৰ্টিলিটিত অসুবিধা হয় বা কনচিভ নাহে, সিহঁতে যদি এলিফেণ্টক সহায় লয়, এলিফেণ্ট মেডিটেশ্যন কৰে আৰু এলিফেণ্ট 108 বাৰকৈ চেণ্ট কৰি থাকে, তেনেহ'লে ভাল ৰিজাল্ট পাব। আৰু সিহঁতৰ বেডৰুমত এলিফেণ্টৰ পিকচাৰ, এলিফেণ্টৰ চুটটো যে তলৰ ফালে এনেকুৱা থাকিব, তলৰ ফালে থাকিব, ওপৰ ফালে নহয়, তলৰ ফালে থাকিব। সেইটো পিকচাৰ যদি বেডৰুমত লগাব পাৰে তো ভাল ৰিজাল্ট পাব। আৰু এটা কৈ দিওঁ যে এলিফেণ্টৰ কোড নাম্বাৰ হ'ল 281। এলিফেণ্টৰ কোড নাম্বাৰ হ'ল 281। এইটো যদি লেফ্ট বডি পাৰ্টত লিখি ৰাখিব পাৰে তেনেহ'লে ভাল ৰিজাল্ট পোৱা যাব। তাৰপিছত এলিফেণ্টে আমাৰ প্ৰটেকশ্যনৰ সহায় কৰে। আমি যদি কোনোবা ঠাইত মানে ফুৰিব যাওঁ, ভাবিছোঁ ফুৰিব যাম, অকণমান ভয় লাগিছে, আজিকালিতো এক্সিডেণ্ট হৈ থাকে, তেতিয়াহ'লে আমি এলিফেণ্ট গাড়ীত বহিও আমি এলিফেণ্ট জপিব পাৰোঁ। যোৱাৰ আগত 218 লেফ্ট ছাইডত আমি লিখিব পাৰোঁ, আমাৰ ভাল ৰিজাল্ট পাম। তাৰপিছত কি হয় যে এলিফেণ্টৰ আমাৰ গুড লাকো কাৰণেও ইউজ কৰিব পাৰোঁ। তাৰপিছত এলিফেণ্ট মেডিটেশ্যন কৰিলে বা এলিফেণ্ট চেণ্ট কৰিলে, নামটো চেঞ্জ কৰিলে আমাৰ কি বহুত অপৰচুনিটি আহে। ক'ৰ পৰা যে তেনেকুৱা অপৰচুনিটিবিলাক আহি থাকিব আপুনি নিজে গম নাপাব। আৰু আমাৰ কি হয়, জ্ঞান বাঢ়ে। আৰু এটা কৈছোঁ যে আমি যদি এক গিলাচ পানী লওঁ, হোৱাইট কাঁচৰ গিলাচ এনেকুৱা পানী লৈতো যদি এনেকৈ চাই এলিফেণ্ট চকু বুজি আপোনাৰ উদ্দেশ্যটো কি সেইটো ক'ব, উদ্দেশ্যটো কৈ ল'ব। উদ্দেশ্যটো কৈ তাৰপিছত এলিফেণ্ট 108 বাৰ চেণ্ট কৰি থাকিব। তাৰপিছত সেই পানীটো আপুনি খাই থাকিব। তেনেকুৱা কৰি থাকিলে আমি ভাল ৰিজাল্ট পাম। ঠিক আছে। তাৰপিছত কওঁ যে কোনোবা যদি ৰেকি শিকিব মন যায় কণ্টেক্ট কৰিব। কোনোবা যদি খ্ৰীষ্টান ৰেকি বা লাভাফা শিকিব মন যায় কণ্টেক্ট কৰিব, বা এনিমেল ৰেকি শিকিব ল'লে কণ্টেক্ট কৰিব। থেংক ইউ।